जुना को रे फूलबू बुतली बो खुजुते मोरी सिका हो आजी उरी जा नारी माने स्पर्ख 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 नारी माने रोगीक स्पर्श करिले बा एकेलगे ठका खुआ करिले एई रोग बियपिब नोवारे एई रोगर संक्रमणर कारणबोर होल एक असुरक्षित जौन सम्पर्क करा दुई एई रोगीये व्यवहार करा रेजर बा बेजी ओइने व्यवहार करिले तिनि एई रोगीर तेज ग्रहण करिले चारि एई रोगीर कोनो अंग प्रत्यंग प्रत्यारोपण करिले पाँच कोनो गर्भवती मातृ जदि एई रोग थाके তেওঁৰ সন্তানলৈ এই ৰোগ বিয়পাৰ সম্ভাৱনা থাকে স্তনপানৰ দ্বাৰাও এই ৰোগ বিয়পে কিন্তু ইয়াতে এষাৰ কথা কৈ থওঁ এই ৰোগ মাতৃৰ পৰা সন্তানলৈ সংক্ৰমণ প্ৰতিৰোধ কৰিব পাৰি যেনে সংক্ৰমণ হ্ৰাস কৰাৰ ঔষধ ব্যৱহাৰ কৰি সন্তান চিকিৎসালয়ত প্ৰসৱ কৰি স্তনপানৰ বিষয়ে চিকিৎসকৰ লগত আলোচনা কৰি এইচ ৰোগ বৰ্তমানলৈ কোনো প্ৰতিৰোধ কৰিব নোৱাৰা এক ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা ৰোগ ইমিউনো ডেফিচিয়েন্সি ভাইৰাছ ইয়াৰ কোনো কাৰ্যকৰী ভেকচিন বা ঔষধৰ আৱিষ্কাৰ আজিলৈ হোৱা নাই সময়ৰ লগে লগে উন্নত চিকিৎসা ব্যৱস্থা উপলব্ধ হ'লেও এই ৰোগৰ কোনো কাৰ্যকৰী চিকিৎসা ব্যৱস্থা নাই আচলতে এই ৰোগৰ ৰোগীসকলক দুটা ভাগত ভাগ কৰিব পৰা যায় এইচ আই ভি পজিটিভ আৰু এইচ এই রোগ হওয়া ব্যক্তির রোগ প্রতিরোধের ক্ষমতা লাহে লাহে কমি যায় আর সেই কারণে যে কোনো রোগ শরীরত প্রতিরোধ করিব নোৱাৰা হৈ রোগী মৃত্যুমুখত পৰিব পাৰে 1983 চনত যেতিয়া এই রোগ আবিষ্কার হয় তেতিয়া চিকিৎসা বিজ্ঞানীসকলে ইয়াৰ ভয়াবহতা আৰু সজাগতাৰ বিষয়ে বিশ্ববাসীক অৱগত কৰিছিল এই বিষয়ে আমি বিস্তারিতভাবে জানিবলৈ লগ পাইছিলোঁ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ চিকিৎসক এআরটি সেন্টারের ডাক্তৰ মীনাক্ষী গোস্বামীক আমি যে থিম এটা বাছি লৈছোঁ প্ৰত্যেক বছৰে 1988ৰ পৰা প্ৰথমটো থিম আছিল যে কমিউনিকেশ্যন যে কমিউনিকেশ্যন মানে কেনেকৈ মানে আমি এইডছৰ বিষয়ে আমি কেনেকৈ কি জানিব লাগে তেনেকৈ প্ৰত্যেক বছৰে যেনেকুৱা উইমেন এণ্ড এইডছ ইউথ তাৰপিছত ষ্টিগমা এণ্ড ডিস্ক্ৰিমিনেশ্যন এই গোটেইবিলাক আমি ধৰক মানে এইডছৰ লগত যিবিলাক আমাৰ বিষয় জড়িত আছে সেইবিলাক এটা এটা বিষয়ৰ ওপৰত আমি সদায় আমি যাতে জনসাধাৰণে এইডছৰ কথা বুজি পায় কিবা এটা বস্তু বুজি পালেহে বা ভুল ধাৰণাবিলাক গুচিলেহে মানুহে তাৰমানে বস্তুটো লগত যুঁজ দিবলৈ বেছিকৈ সাজু হ'ব গতিকে সেইখিনি আমি এতিয়া এইডছ দিৱসত আমি পালন কৰোঁ যেনেকৈ আপোনালোকে দেখিছে যে ভাইৰেল ডিজিজ এতিয়া কৰোণাৰ ক্ষেত্ৰতো আমাৰ বহুতখিনি ধৰক আমি কেনেকৈ সাৱধানতা মেইনটেইন কৰিব পাৰোঁ যেনেকুৱা মাস্ক পিন্ধা বা ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা যে এইডছৰ বিষয়ে তেনেকৈ আমি আমি বহুতখিনি আমি এৱেৰনেছ আনিছোঁ বা আপোনালোকে সকলোৱে জানে যে এইডছ কেনেকৈ বিয়পে যেনেকুৱা অসুৰক্ষিত যৌন সম্পৰ্ক বা তেনেকুৱা এইডছ আক্ৰান্ত ৰোগীৰ পৰা তেজ ল'লে বা আই ডি ইউ বুলি যিটো কোৱা যায় ইনফেক্ট ইনজেক্টেবল ড্ৰাগ ইউজাৰ্ছ
বা কিছু সংখ্যক যেনেকুৱা গৰ্ভৱতী অৱস্থাত মাতৃৰ পৰা সন্তানলৈ, গতিকে এইবিলাক বস্তু আমি আলোচনা কৰোঁ। আৰু তাৰোপৰি এইডছৰ ক'ত টেষ্টিং হয়, যেনেকৈ আমি ICTC গ'লে আমাৰ এইডছ টেষ্টিং কৰিব পাৰোঁ, এইডছ পজিটিভ নেগেটিভ ৰিপৰ্টটো আমি পাওঁ, বা পজিটিভ হ'লে কি কৰিব লাগে, চিকিৎসা ল'ব লাগে, যেনেকুৱা অসমৰ গোটেইকেইখন মেডিকেল কলেজতে ART চেণ্টাৰ বুলি কয়, অৰ্থাৎ এণ্টি ৰেট্ৰ'ভাইৰেল থেৰাপি, মানে এইডছৰ কাৰণে যিটো চিকিৎসা আগবঢ়োৱা হয় তাৰ কাৰণে এটা এটা চেণ্টাৰ আছে। সেই চেণ্টাৰত গ'লে আপোনাক তাতে ৰেজিষ্ট্ৰেশ্যন কৰা হয়, আপোনাৰ হিষ্ট্ৰী বা আপোনাৰ গোটেইখিনি কথা আমি ভালকৈ আপুনি জানি লওঁ, যাই পেলাই আপোনাক কিছুমান ব্লাড ইনভেষ্টিগেশ্যন বা চেষ্ট এক্সৰে, কি কি বেলেগ ৰোগতো আক্ৰান্ত হ'ব পাৰে, বা সেইখিনি গোটেইখিনি চোৱাৰ পিছত আমি আপোনালোকক চিকিৎসা সেৱা আগবঢ়াব পাৰোঁ। এইটো মনত ৰাখক যে এইচ ৰোগ বা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত ৰোগীক একুৱাৰ্ড ইমিউনো ডেফিচিয়েঞ্চি চিণ্ড্ৰম বুলি কোৱা হয়, কিন্তু ইয়াৰ বিয়পাৰ যি ধৰ্ম, অন্য ৰোগৰ দৰে ই বতাহত বিয়পিব নোৱাৰে, কাৰণ এই ভাইৰাছ বতাহত জীয়াই নাথাকে। সজাগতা আৰু ৰোগবিধৰ বিষয়ে জ্ঞান আহৰণ কৰি আমি ইয়াক সম্পূৰ্ণৰূপে সমাজত বিয়পাত প্ৰতিৰোধ কৰিব পাৰোঁ। এক কথাত ইয়াৰ প্ৰতিৰোধৰ মুখ্য উৎস হ'ব পাৰে মানুহৰ পৰিষ্কাৰ জীৱন ধাৰণৰ শৈলী। যেতিয়াই জীৱনশৈলীত অপৰিপক্কতা আহি পৰে, তেতিয়াই এইডছৰ দৰে ৰোগে আমাক হাত বাউলি আমন্ত্ৰণ কৰে। যেনে ধৰক একাধিক যৌনসংগী বা অসুৰক্ষিত যৌন সম্পৰ্ক, ড্ৰাগছ সেৱনৰ ভয়াৱহতা, অতীতালৈ গমন আদি অসামাজিক কাৰ্যকলাপে এইডছৰ প্ৰসাৰতা উল্লেখযোগ্যভাৱে বৃদ্ধি কৰা দেখা গৈছে। অবৈধ তেজৰ ব্যৱসায়ৰ বিষয়ে সততে শুনা যায়। ইয়াৰ দ্বাৰা এইডছৰ লগতে অন্যান্য মাৰাত্মক ৰোগৰ প্ৰসাৰ যথেষ্ট বৃদ্ধি পাইছে। শৃংখলাবদ্ধ জীৱন হ'ল বহু ৰোগৰ প্ৰসাৰত বাধা দিব পৰা এক প্ৰাচীৰ। অন্যান্য ৰোগৰ লগত এইডছৰ কি সম্বন্ধ, এই বিষয়ে জানিবলৈ আমি লগ কৰিছিলোঁ মূত্ৰৰোগ বিশেষজ্ঞ ডাক্তৰ শশাংক বৰুৱাক। আমি বিচাৰিছোঁ যে এইডছ যিটো বিশ্ব মহামাৰী, ই সম্পূৰ্ণৰূপে নিশেষ হওক পৃথিৱীৰ পৰা, আৰু আমি সকলোবিলাক ইয়াৰ যিটো প্ৰভাৱ তাৰ বিৰুদ্ধে ৰুহ হ'ব লাগিব, এই হৈছে মূল মন্ত্ৰ। আৰু বিশেষকৈ আমি 1 ডিচেম্বৰৰ দিনাখন আমি সংকল্প লওঁ সকলোবিলাকে, সমাজৰ সকলোবিলাকে, অকল চিকিৎসাকৰ্মী বুলিয়ে নহয়, সমাজৰ প্ৰতিজন নাগৰিকে আমি সংকল্পবদ্ধ হোৱা উচিত যাতে আমি এইডছ ৰোগৰ বিৰুদ্ধে আমাৰ যি অভিযান, সেই অভিযান অব্যাহত ৰাখোঁ। কাৰণ এইডছ ৰোগ এতিয়াও সম্পূৰ্ণভাৱে নিৰ্মূল হোৱা নাই আমাৰ সমাজৰ পৰা। আমি ইয়াক প্ৰতিৰোধ কৰিব পাৰোঁ, কিছুমান নিয়ম পালন কৰিব পাৰোঁ। সেই প্ৰতিৰোধ যিটো আমি আৰম্ভ কৰিছিলোঁ যুঁজখন, প্ৰতিৰোধৰ যুঁজখন 1988 চনৰ পৰা, ই ক্ৰমাগতভাৱে গোটেই বিশালভাৱে গোটেই পৃথিৱী সামৰি লৈছে, আৰু তাৰ বিৰুদ্ধে কৰা যুঁজখনত আমি প্ৰত্যেকজনে এক অগ্ৰণী ভূমিকা ল'ব লাগিব। দ্বিতীয়তে, এইডছ ৰোগত যিসকল লোক আক্ৰান্ত হৈছে আৰু আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিছে, তেওঁলোককো আমি স্মৰণ কৰাটো দৰকাৰ। কাৰণ অহেতুকে তেওঁলোকে নিজৰ নাজানি পেলাই এই ৰোগত আক্ৰান্ত হৈছিলে আৰু তেওঁলোকে মৃত্যুবৰণ কৰিছে, আৰু তেওঁলোকৰ মৃত্যুৱে আমাক এটা এটা বাৰ্তা প্ৰেৰণ কৰি গৈছে যে আমি এই ৰোগৰ বিৰুদ্ধে যুঁজ কৰাটো উচিত আৰু সমাজক ইয়াৰ পৰা পৰিত্ৰাণ দিয়া উচিত। তৃতীয়তে, যিসকল ৰোগে ইয়াত আক্ৰান্ত হৈ আছে, এতিয়াও জীৱিত অৱস্থাত আছে, সেইসকল ৰোগীক আমি অস্পৃশ্য বুলি ভাবিব নালাগিব। আমাৰ সমাজত কিছুমান ভ্ৰান্ত ধাৰণা আছে যে এজন এইডছ ৰোগী হ'লে তেওঁৰ লগত আমি কথা বতৰা পাতিব নোৱাৰোঁ, বা তেওঁক আমি চুই চাব নোৱাৰোঁ, বা তেওঁৰ লগত আমি কৰ্মৰ্দন বা আলিংগন কৰিব নোৱাৰোঁ, কাৰণ এনে কৰিলে আমাৰো হ'ব পাৰে। আচলতে এইটো ভ্ৰান্ত ধাৰণা। এইডছ ৰোগ তেনেদৰে নিবিয়পে। এইডছ ৰোগ আপোনাৰ পৰিয়ালতো যদি কাৰোবাৰ আছে, বা আপোনাৰ ওচৰ চুবুৰীয়া কাৰোবাৰ আছে, আপোনাৰ বন্ধু বান্ধৱ আছে, তেওঁৰ লগত কেতিয়াও অস্পৃশ্য মনোভাৱেৰে কথা নাপাতিব বা ব্যৱহাৰ নকৰিব। তেওঁক সমাজৰে এজন বুলি গণ্য কৰিব। আৰু দ্বিতীয়তে, তেওঁৰ লগত কৰ্মৰ্দন বা আলিংগন কৰিলেও কিন্তু এইডছ ৰোগ এজনৰ পৰা আন এজনলৈ
নিবিয়পে। আমাৰ শৰীৰত ৰোগ প্ৰতিৰোধ ক্ষমতা থাকে, এইটো সৰ্বজন বিদিত। ধৰক আমাৰ শৰীৰ হ'ল এক বৃহৎ যুদ্ধক্ষেত্ৰ, যাক সীমান্তৰ সিপাৰৰ পৰা শত্ৰু সৈন্যৰ দ্বাৰা অহৰহ আক্ৰান্ত হয়। কিন্তু শৰীৰৰ ভিতৰত থকা আমাৰ সৈন্যসকলে সহজে আক্ৰমণ কৰিব নিদিয়ে আৰু কৰিলেও তাক ধ্বংস কৰি দিয়ে। আৰু চিকিৎসকসকলে সেই সৈন্যসকলক সবল আৰু কাৰ্যক্ষম কৰিবলৈ দৰৱ বা অন্য উপায়ৰ আশ্ৰয় লয়। কিন্তু যদি সৈন্যসকল বহিৰ্শত্ৰুক আক্ৰমণ কৰিব পৰা ক্ষমতা হেৰুৱাই পেলায় আৰু তেওঁলোকক সবল কৰাৰ কোনো দৰৱ ইত্যাদি নাথাকে, তেতিয়া তাৰ পৰিণাম কি হ'ব? নিশ্চয় পৰাজয় হয়। এইচৱাইৰ দ্বাৰা আক্ৰান্ত হ'লে এনে পৰিস্থিতিৰ উদ্ভৱ হয়। এই ভাইৰাছে আমাৰ মুখ্য প্ৰতিৰোধ প্ৰণালী, যাক CD40 চেলফ বুলি কোৱা হয়, তাক ধ্বংস কৰি দিয়ে। ইয়াৰ ফলত ৰোগ প্ৰতিৰোধ অসম্ভৱ হয়। এইচআইভিৰ পৰা মানুহ যাতে ইনফেক্ট নহয় সেইটোৰ কাৰণে, আৰু লগতে যিখিনি মানুহ ইনফেক্টেড হ'ল সেইখিনিৰ কাৰণে যিখিনি ট্ৰিটমেণ্ট লাগে, সেই ট্ৰিটমেণ্টখিনি যাতে কৰি আমি সমাজৰ পৰা সেই এইচআইভি ইম্পেক্ট আমি নিৰ্মূল কৰিব পাৰোঁ, এইচআইভি নিৰ্মূল কৰিব পাৰোঁ। আৰু ঠিক তেনেকৈ এইটো থিমৰ লগত আৰু এটা কথা আছে, বা এইবাৰ যিটো পৰিৱেশটো অলপ সুকীয়া, যে বৰ্তমান COVID-19 পেণ্ডেমিক অল অভাৰ ৱৰ্ল্ড COVID-19 পেণ্ডেমিক চলি আছে, পেণ্ডেমিকৰ মাজেৰে আমি গৈ আছোঁ। চ' এইখিনি সময়ত ইন ৰিলেশ্যন টু COVID-19 পেণ্ডেমিক আমি এইচআইভি পেচেণ্টখিনিক, এইচআইভি বা এইচআইভি ইনফেক্টেড এইডছ, ফুল ব্লন এইডছ পেচেণ্টখিনিক আমি কেনেকৈ ট্ৰিটমেণ্ট আগবঢ়াব লাগিব, সেইখিনি এটা সুকীয়াকৈ আমি চাব লগা হৈছে। আৰু সেইমতে বিভিন্ন ইণ্টাৰনেশ্যনেল লেভেল বা আমাৰ নেশ্যনেল লেভেল, আমাৰ ভাৰতবৰ্ষতো সেই ইম্পেক্টটো সন্মুখত ৰাখি আমি আগবাঢ়ি গৈ আছোঁ। আৰু আমি COVID-19 নহয়, বাকী নৰ্মেল অৱস্থাটো আমাৰ বিভিন্ন হস্পিটেলবিলাকত এইচআইভি ডায়েগনচিছ কৰা আৰু তাৰ লগতে ট্ৰিটমেণ্ট কৰা গোটেইখিনি ফেচিলিটি আছে। আমাৰ মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলতো ইয়াৰ ব্যতিক্ৰম নহয়। ইয়াত এইচআইভি ডায়েগনচিছ কৰা বা ট্ৰিটমেণ্ট কৰা বা এইচআইভি ইনফেক্টেড পেচেণ্টছৰ অপাৰেটিভ প্ৰচিজিয়াৰ্ছ কৰা, ইউনিভাৰ্চেল প্ৰিকশ্যনছ লৈ পেলাই সেইবিলাক বস্তু আমাৰ চলি আছে। আমাৰ দেশ আৰু বিশ্বত এইডছ নিয়ন্ত্ৰণৰ বাবে চৰকাৰে স্বেচ্ছাসেৱী সংগঠনসমূহৰ দ্বাৰা বহুতো আঁচনিৰ আশ্ৰয় লৈছে আৰু ইয়াৰ ফলপ্ৰসূ প্ৰয়োগ হোৱাও দেখা গৈছে। 1992 চনত NACP ৰাষ্ট্ৰীয় এইডছ নিয়ন্ত্ৰণ পৰিকল্পনা আঁচনি লোৱা হৈছিল আমাৰ দেশত। ইয়াৰ উদ্দেশ্য হ'ল ৰোগ প্ৰতিৰোধ আৰু ৰোগীসকলৰ প্ৰতি সামাজিক ব্যৱহাৰৰ পৰিৱৰ্তন কৰি এইডছৰ প্ৰতি থকা ভ্ৰান্ত ধাৰণা সলনি কৰা। স্বেচ্ছাসেৱী বা NGOসমূহক ইয়াৰ বাবে কামত লগাই সমাজত সজাগতা বৃদ্ধি কৰি এই ৰোগৰ প্ৰচলনত প্ৰতিৰোধ গঢ়ি তোলা। 1999 চনত NACPক আৰু অধিক সবল কৰি বেশ্যালয়, ড্ৰাগছ, চেলুন, বেজীৰ ব্যৱহাৰ, তেজ গ্ৰহণ কৰা বা মজুত ৰখা কেন্দ্ৰসমূহক পৰীক্ষা নকৰাকৈ তেজ দিয়াত বাধা দিয়া বা সচেতনতা বৃদ্ধি কৰা হ'ল ইয়াৰ মূল আৰু মুখ্য উদ্দেশ্য। 2007 চনত আগৰ আঁচনিসমূহৰ লগত সন্নিৱিষ্ট কৰা হয় 5-বছৰীয়া পৰিকল্পনা। ইয়াত গুৰুত্ব আৰোপ কৰা উল্লেখযোগ্য দিশটো হ'ল ৰোগীসকলৰ মনত বিশ্বাস পুনৰ ঘূৰাই আনি সঠিক পথৰ সন্ধান কৰি ৰোগ সংক্ৰমিত হোৱা পথ বন্ধ কৰাৰ আঁচনি। তাৰে আঁত ধৰি 2012 চনত NACP 50% ৰোগীৰ সংখ্যা হ্ৰাস কৰি ৰোগীসকলক উপযুক্ত দৰৱ আৰু তেওঁলোকক মানসিকভাৱে সবল কৰি জনসমৰ্থন লাভ কৰাৰ এক যুগান্তকাৰী পৰিকল্পনা। আমাৰ সমাজত যিটো ঘৃণা আৰু বৈষম্যৰ ভাৱ আছে, সেই ভাৱ আতিয়াও আঁতৰোৱা নাই, আঁতৰ হোৱা নাইকিয়া। সি হস্পিটেল লেভেলতেই হওক বা ই সামাজিক লেভেলতেই হওক, ক'তোৱে আঁতৰি যোৱা নাই। আৰু আঁতৰিবৰ কাৰণে আমি যথেষ্ট প্ৰচেষ্টাও হাতত লৈছোঁ, কিন্তু তথাপিও আমি ক'ৰবাত নহয় ক'ৰবাত আমি থমকি ৰৈ যাওঁ, কাৰণ আমি যিসকল লোক আছোঁ আমি ভালদৰে সজাগ নহয়। HIV চুলে বা একেলগে খালে বা শুলে যিহেতু HIV ৰোগ বিয়পি নাযায়, সেইকাৰণে মই এটাই আশা কৰিছোঁ, সকলোকে অনুৰোধ কৰিছোঁ অসমবাসী ৰাইজলৈ, যাতে
যিসকল রোগী আছে, যিসকল আক্রান্ত ব্যক্তি আছে, তেওঁলোকক যাতে আকোৱালি লয়, সমাজৰ পৰা যাতে পৃথকে নাৰাখে, আৰু চিকিৎসকসকলেও যাতে তেওঁলোকক ঘৃণভাৱে নাচায় বা কোনো বৈষম্য নাৰাখে, যাতে তেওঁলোকক সমভাৱে তেওঁলোকক ট্ৰিটমেণ্ট কৰে, মই সেইটোৱেই বিচাৰিছোঁ। আৰু লগতে যিসকল আক্ৰান্ত ব্যক্তি আছে সেইসকলকো এটা অনুৰোধ কৰিছোঁ, যেনেদৰে মই ওলাই আহিছোঁ সাহসেৰে আহি পেলাই যেনেকৈ যুঁজি আছোঁ, তেনেদৰে যাতে যিসকল মোৰ নিচিনা আক্ৰান্ত ব্যক্তি আছে সেইসকলেও নিজৰ অধিকাৰৰ কাৰণে মাত মাতি পেলাই যুঁজিবলৈ চেষ্টা কৰক। ৰেড জীৱন এক্সপ্ৰেছ অন্য এক ৰোগ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত মাইলৰ খুঁটিৰূপে পৰিগণিত হোৱা ভূমিকা। এই আঁচনিৰ জৰিয়তে 80,000তকৈও অধিক কৰ্মীৰ দ্বাৰা সমাজত সচেতনতা বৃদ্ধিৰ অন্য এক চমকপ্ৰদ কাম। এই কৰ্মীসকলক প্ৰশিক্ষিত কৰি নিয়োগ কৰা হৈছে। চৰকাৰী আঁচনি আৰু সুবিধাসমূহে জনসাধাৰণক ৰোগৰ এক সহজ উপলব্ধ সকাহ দিয়াত সহায় কৰাৰ আহিলা মাত্ৰ। ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰায়বিলাক মুখ্য অঞ্চলতে CD4 টেষ্টৰ লেবৰেটৰী উপলব্ধ কৰোৱা হৈছে। সমাজত সজাগতা বৃদ্ধিৰ এই আঁচনিসমূহ হ'ল জনতাৰ বাবে, কাৰণ সমাজ গঠন হয় জনসাধাৰণৰ দ্বাৰা। জনতাৰ জাগৰণ হয় বৈজ্ঞানিক আৰু ফলপ্ৰসূ সুসংহত অংশীদাৰৰ দ্বাৰা। প্ৰতিৰোধৰ মূল মন্ত্ৰ হ'ল জনসচেতনতা। লক্ষ্য নিৰ্ধাৰণৰ আঁচনি ল'ব পৰা যায়, কিন্তু লক্ষ্যত উপনীত হৈ তাক ফলপ্ৰসূ কৰাৰ কাম হ'ল মানুহৰ সঁহাৰি। বহু আঁচনি লোৱা হয়, কিন্তু জনজাগৰণৰ অভাৱত সেইবোৰ সফল নহয়গৈ। মূল উদ্দেশ্য আৰু লক্ষ্য পাবলৈ গুৰুত্ব আৰু আগ্ৰহৰ অভাৱত সমাজত এই ব্যাধিৰ বৃদ্ধি প্ৰতিৰোধ কৰাত সফল হ'ব নোৱাৰে। আমি সকলোৱে জানো যে এইডছ ৰোগটো এটা একুৱাৰ ডিজিজ। কিছুমান নিৰ্দিষ্ট লোকৰ ক্ষেত্ৰতহে এইডছ ৰোগটো হয়। গতিকে ৰাইজৰ ওচৰত মোৰ অনুৰোধ যে যিসকল লোক এই ৰোগত আক্ৰান্ত হোৱাৰ কাৰণে আগবাঢ়ি গৈ থাকে, তেওঁলোকে যেন সেই ৰাস্তা ত্যাগ কৰি চিকিৎসকৰ পৰামৰ্শ লয়। আৰু আমি আশা কৰোঁ পৃথিৱীৰ পৰা যেন এইডছটো অতি সোনকালে নোহোৱা হৈ যায়। যিহেতু এইটো এটা একুৱাৰ ডিজিজ, মেইনলি আমাৰ ক'ৰ পৰা কোনবিলাক লোকৰ ক্ষেত্ৰত এই ৰোগ দেখা যায় সেইটো হ'ল যিবিলাক ড্ৰাগ আসক্ত ব্যক্তি, বিশেষকৈ যুৱচাম, সেইসকলৰ মাজত আমি দেখিবলৈ পাওঁ যে নিডুলবিলাক শ্বেয়াৰ কৰি লয়, এটা নিডুলৰে ইন্ট্ৰাভেনাছ ইনজেকশ্যন লয়, ড্ৰাগ আসক্ত হয়, সেইসকল ব্যক্তিৰ মাজত এইডছ ৰোগৰ প্ৰভাৱটো দেখিবলৈ পোৱা যায়। তাৰোপৰি আমি দেখিবলৈ পাওঁ যিবিলাক ছেক্স ৱৰ্কাৰ থাকে, মাল্টিপল ছেক্স ৱৰ্কাৰ, তেওঁলোকে যদি সাৱধানতা নলয় তেতিয়াহ'লে এইডছ ৰোগৰ ভাইৰাছটো বেলেগ মানুহৰ গাত যাব পাৰে। তাৰোপৰি যিসকল গৰ্ভৱতী মাতৃ, সেই গৰ্ভৱতী মাতৃসকলে যদি এইডছত আক্ৰান্ত হয় তেওঁৰ শিশুটো এইডছত আক্ৰান্ত হ'ব পাৰে। গতিকে এই সংক্ৰান্তত আমি ৰাইজক জনাওঁ যে এইডছৰ বিৰুদ্ধে আপোনালোক সজাগ হওক। যিসকলৰ ল'ৰা ছোৱালী ড্ৰাগছৰ প্ৰতি এডিক্টেড, তেওঁলোকৰ পিতৃ মাতৃয়ে অলপ দায়িত্ব পালন কৰক, তেওঁলোকে সজাগ হওক, ল'ৰা ছোৱালীক ভালদৰে কাউন্সেলিং কৰক আৰু সেই ৰাস্তাটো যাতে ত্যাগ কৰি মোৰ নৰ্মেল পথলৈ আহে, তাকেই মই কামনা কৰিছোঁ। সমাজত গঢ়ি তোলক এক আন্দোলন, এইডছ প্ৰতিৰোধৰ আন্দোলন। চিকিৎসা বিজ্ঞানৰ অগ্ৰগতিৰ লাভাংশ জনমানসত বিলাই দি সচেতনতা বৃদ্ধিৰ বাবে কৰিব লাগিব অহৰহ প্ৰচেষ্টা। আমি হয়তো ভাবিম সচেতনতাৰ কথা কিয় বাৰে বাৰে কোৱা হৈছে। ইয়াৰ কাৰণ হ'ল সচেতনতাই হ'ল এইডছৰ পৰা বাচি থকাৰ একমাত্ৰ উপায়। অসম ৰাজ্যিক এইডছ নিয়ন্ত্ৰণ সমিতিৰ অধীনত সমগ্ৰ অসমতে মেডিকেল কলেজসমূহত আৰু চৰকাৰী জিলা পৰ্যায়ত একোটাকৈ ICTC কেন্দ্ৰ আছে। এই ICTC কেন্দ্ৰটো অসমীয়া ভাঙনি হৈছে সংহত পৰামৰ্শ প্ৰদান আৰু তেজ পৰীক্ষা কেন্দ্ৰ। ইয়াত আমি প্ৰথমতে যিসকল ব্যক্তি আমাৰ ICTCলৈ আহে তেখেতসকলক পৰামৰ্শ প্ৰদান কৰোঁ। পৰামৰ্শ প্ৰদান কৰোঁ
প্রথমতে আমি করতে প্রথমতে আমি তেখেতর লগত আলোচনা করো যে কি কারণত আহিছে তেওঁ কি সমস্যা হৈছে আৰু তেখেতে মানে এইচ আই ভি এইডছৰ বিষয়ে কিমানখিনি জানে নাজানে সেইখিনি আমি আগতে অলপ তেখেতৰ লগত আলোচনাৰ মাধ্যমেৰে আমি চালি জাৰি চাওঁ। তো প্ৰথম কথা হৈছে তেখেতক আমি আলোচনা কৰাৰ পাছত তেখেতৰ এইচ আই ভি এইডছৰ বিষয়ে যিমানখিনি তেওঁ জ্ঞান থাকিব লাগে সিমানখিনি যদি নাথাকে তেতিয়াহ'লে আমি তেখেতক আমাৰ ফালৰ পৰা অলপ এইচ আই ভি এইডছ কেনেকৈ বিয়পে তাৰ ট্ৰিটমেণ্ট কি আছে ভৱিষ্যতে তেওঁ এইচ যদি পজিটিভ হয় ভৱিষ্যতে তেওঁ কেনেকৈ এইচ আই ভিৰ লগত ট্ৰিটমেণ্ট লৈ জীয়াই থাকিব পাৰিব তেওঁৰ জীৱন অতিবাহিত কৰিব পাৰিব তাৰ বিষয়ে আমি পৰামৰ্শ প্ৰদান কৰোঁ। কেনেকৈ তেজৰ যোগেদি আহিব নোৱাৰে কেনেকৈ আমি সুৰক্ষা দিব পাৰোঁ তেওঁলোকক সেইটো চাব লাগিব। আমাৰ ব্লাড বেংকতো প্ৰতিটো ব্লাডে 5টা টেষ্ট কৰা হয় তাৰ ভিতৰত এইচটো কৰা হয় আৰু ইয়াত যদি আমি কিবা অকণমানো মানে সংকেত পাওঁ তেতিয়া ৰোগীজনক গোপনীয়ভাৱে ফোন কৰিয়ে হওক বা যেনেকৈ হওক মাতি অনা হয় আৰু তেওঁলোকক আমি বুজাই পঢ়াই আই চি টি চিলৈ পঠাওঁ ৰেফাৰ কৰোঁ মানে ৰোগীয়েও যাতে এটা ইনফেক্টেড ব্লাড নাপায় সেইটো কৰিবৰ কাৰণেহে কৰোঁ। গতিকে এনেদৰে আমি যদি পেচেণ্ট ৰোগীসকল যদি আগবাঢ়ি আহে তেতিয়াহ'লে আমি বহুতখিনি বেমাৰৰ সংক্ৰমণটো কমাব পাৰোঁ। মানে বিভিন্ন ধৰণৰ যৌন ৰোগৰ যিসকল ৰোগী আছে তেওঁলোক আমাৰ ওচৰলৈ আহে বা ডক্টৰে হ'লেও ৰেফাৰ কৰি পঠিয়ায় তেওঁলোকক আমি কাউন্সেলিং দিওঁ গোটেই কথাবোৰ বুজাই বুঢ়াই কেনেকৈ তেওঁলোকৰ গাত যৌন ৰোগটো নহাকৈ থাকিব বা আহিলে তেওঁলোকে কেনেকৈ নিজৰ চিকিৎসা ল'ব আৰু সেইটো বেলেগলৈ যাতে তেওঁলোকে সংক্ৰমণ নকৰে তাৰ কাৰণে আমি এই গোটেই কাউন্সেলিংখিনি দিওঁ। কাউন্সেলিঙৰ পিছত টেষ্টিঙলৈ পঠাওঁ টেষ্টিঙৰ পিছত যদি নিগেটিভ আহে ভৱিষ্যতে কেনেকৈ নিগেটিভ হৈ থাকিব লাগিব তাৰ ওপৰত কাউন্সেলিং দিয়া হয় তাৰপিছত আজি যদি পজিটিভ আহে তেতিয়াহ'লে আমি আকৌ তেওঁলোকক ডক্টৰৰ ওচৰলৈ ৰেফাৰ কৰোঁ ট্ৰিটমেণ্টৰ কাৰণে আৰু ট্ৰিটমেণ্টবিলাক আমাৰ ক্লিনিকত বিনামূলীয়াকৈ পোৱা যায়। এইটো অসম এইডছ কণ্ট্ৰল ছ'চাইটিয়ে আমাক মেডিচিনখিনি যোগান ধৰে গতিকে মেডিচিনখিনি আমাৰ ইয়াত বিনামূলীয়াকৈ পোৱা যায় সকলো ধৰণৰ সুবিধা আমাৰ এই ক্লিনিকত আছে। সজাগতাৰ কথা কওঁতে আৰু এষাৰ কথা কৈ থওঁ ৰাস্তাত কাণৰ মলি ওলোৱা এচাম লোকক সহজে দেখা যায় এইবোৰ এইডছক আমন্ত্ৰণ জনোৱাৰ অন্য এক মাধ্যম। পথত দন্ত চিকিৎসা বা দন্ত চিকিৎসালয়সমূহতো ষ্টেৰিলাইজড ভালমতে নকৰিলে এইডছৰ দ্বাৰা আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকি যায় গতিকে সদায় সজাগ হৈ থাকিলে এইডছক প্ৰতিৰোধ কৰাত সক্ষম হ'ব পৰা যাব। এইডছ ৰূপী দানৱক বধ কৰিবলৈ হ'লে সুশৃংখল জীৱন ধাৰণৰ লগতে একাধিক যৌনসংগী পৰিহাৰ কৰা অসুৰক্ষিত যৌন সম্পৰ্ক নকৰা চেলুন পাৰ্লাৰৰ সজাগতা তেজ গ্ৰহণ কৰাৰ সাৱধানতা ইত্যাদি চিকিৎসকৰ পৰামৰ্শমতে চলিলে এই সমস্যাৰ পৰা নিজৰ দেশ ৰাজ্যক বিশ্বক এইডছমুক্ত কৰিব পৰা যাব। কল্পনা কৰক দৰৱ ভেকচিন অবিহনেও আমি যদি এইডছ নিৰ্মূল কৰিব পাৰোঁ তাতকৈ আনন্দৰ উপলব্ধি আৰু কি হ'ব পাৰে। নারী মানে